আজিরপা সাতাইশ বছর আগতে মানে যেতে মাজুলকে চিহ্নপে যিজন যানুহে মোক মাজুলী চিনাকি করাই দিছিল সেই প্রদীপ পেগু জানিব জানাব বিচারছে কোন প্রদীপ পেগু এইগুলিয়ে প্রদীপ দা মোৰ আটাইতক মরমর দাদা শ্রদ্ধার শ্রদ্ধার আর মানে আজি আকো প্রদীপ দাক পালো বহু সময় ৰৈ রই আর প্রদীপ দাগী সংগীত শিল্পী জাতীয়তাবাদী নেতা প্রদায়ে এফাকি গীত লাগে আগতে আমি আহতে আপনি ইলেকট্রনিক গিটার লৈ গীত জাগাইছিল অকমান এনে এনে এ উনি দম বাকি বা না এনে এফাকি আগো ফাটু ফাটি দে হয়তো বাদ দিও এফাকি এনে না এনে কাকক না প্লিজ ইতিয়া বিপ্লবী গীত বলি কলে ধরক আমার মিসিং এর এটা বিপ্লবী মন ও কথারে কই পু গম দম দন্তক ইমান যুন্তপ তেনেধৰণৰ আছিলে এতিয়া এগৰাকী অসমৰ জাতীয়তাবাদী নেতা সংগীত শিল্পী আৰু প্ৰদীপদাৰ কাৰণে সেই যে সাতাইছ বছৰ আগতে আহিছিলোঁ এই চাংঘটোৰ সন্মুখতে এটা কবিতা মই পাঠ কৰোঁ প্ৰতিপদাৰ কাৰণে জুলীয়া মৰমৰ মদ্যপান পাণ কৰি প্ৰদীপদাই তেতিয়া মোক চাইমত দিয়ে মই পেলাই দিওঁ মই তেতিয়া খাবলৈ শিকা নাছিলোঁ প্ৰদীপদাই কয় এইটো বহুত অপমান আমাৰ কাৰণে প্ৰতিপদাই মোক বহুত কথা শিকালে মিচিং শিকে শিকিবলৈ মোক দিছিলে আৰু কয় তহঁত অসমীয়াবিলাক আহ ইয়াতে শুই থাক অকল বাকী যেতিয়া বিদেশৰ মানুহ আহে নুহে ফুরে ঘুরে ফুড়ে আপনি হ্যাঁ এটা জুলিয়া মরমর মধ্য পান পান করে যদি চাও চাও সিফালেই তোমার তিন মাস তিন দিনের জুলিয়া মরমর মদ চাও সিফালেই তোমার তিন মাস তিন দিনের জুলিয়া মদ মাটির টেকেলিত মলঙে আঘোণর বুকু ভরা শালি ধান মাটির টেকেলিত মলঙে আঘোণর বুকু ভরা ধান তোমার চকুর উজ্জ্বলতার দরে সোনালী তোমার চকুর উজ্জ্বলতার দরে সোনালী সেই মদ পান করে নির্যাতনের টকা বহীত লিখো তেজর কথা খুন খারাবি বলাৎকার আত্রাহির নতুন ইতিহাস ধুয়লি কুঁয়লি চকুরে দেখি নিচা হলে আহি আছে কঁপা কঁপা মাতে ককাই কোয়া ককায় ককাই ককায় কোয়া ককাই হাতত লৈ কাফায় তেওঁলোকে কয় ৰজাৰ সেন সুৰাবলৈ যাওঁ তেওঁলোকে কয় ৰজাৰ সেন সোলাবলৈ যাওঁ ৰেজৰ ৰজাৰ সেন সোলাবলৈ যাওঁ ৰেজ ৰজাৰ সেন হোলা সুৰাবলৈ যাওঁ তোমাৰ তিনিমাহ তিনিদিনৰ টেকেলিত সাঁচি ৰখা জুলীয়া মৰমৰ মদ্যপান কৰি মই এনে এটা সপোনকে দেখি থাকোঁ মানুহ আহি আছে আহি আছে আহিব মানুহবোৰ আহিব আজিও এগৰাকী জাতীয়তাবাদী নেতা আৰু লোকসংগীতৰ শিল্পী

নৰকৰ গান আৰু গোলাপ বা কবিতাত যে কৈ থাকোঁ প্ৰদীপ পেগু প্ৰদীপ পেগু এইগৰাকী সেই প্ৰদীপ পেগুক চাই লাগে যিয়ে মোক মাজুলী চিনাকি কৰাই দিছিলে আৰু এইগৰাকী হ'ল স্বৰ্ণলতা বৌ প্ৰদীপ পেগু আৰু আমি এতিয়া একেলগে আছোঁ স্বৰ্ণলতা বৌটো মই এটা কবিতা পাঠ কৰিলোঁ একেলগে আৰু প্ৰদীপ পেগু দা আৰু সকলোৱে মোক সুধি থাকে প্ৰদীপ পেগু কোন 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 বাৰে বাৰে সোধে স্বৰ্ণলতা বৌ কোন সুধে সুধে আজি মই অসমৰ ৰাইজক দেখুৱাই দিলোঁ এইগৰাকী প্ৰদীপ পেগু এগৰাকী সংস্কৃতিৰ সাধক আৰু জাতীয়তাবাদী অসমৰ জাতীয়াবাদী নেতা আৰু চলন্তা বড়োটো মোৰ খুব মৰমৰ মাতৃভূমা আৰু প্ৰদীপ পেগুৰ ঘৰতে আছোঁ চলন্তা বড়োৰ ঘৰতে আছোঁ আমি যেতিয়া আহোঁ এইটো এটা কাৰ্যালয়ৰ নিচিনা হয়েই আমাৰ জান্নৱী লকৰ বাইদেউ ইয়াৰে অধ্যক্ষা খুব ভাল লাগিলে আৰু ফেচবুকত দেখি থাকোঁ এগৰাকী সুন্দৰী নাৰীসমূহ সদায় দেখি থাকোঁ আৰু বাইদেউৰ কাৰণে মই একে কবিতা কবিতা গাই দিছোঁ দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰা বহি সুখৰ চৰাই দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰা বহীসুখৰ চৰাই সঁচাকৈ খুব আনন্দ অভিজ্ঞতা ইমান মানুহ আমি লগ লাগিছোঁ আজি ঢকুৱাখানাৰ পৰা আৰু বাইদেউ লখিমপুৰৰ পৰা আহিলে